গুড মৰ্ণিং এভৰিৱান আমাৰ ইউটিউব চেনেল ব্লজন এক্সটিকা অফিচিয়েললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটি সুন্দৰ ৰাতিপুৱাৰ আশাৰে আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আপোনালোকে জানে প্ৰত্যেক দিনাই আমি ভিডিঅ' আপলোড দিওঁ আৰু ভিডিঅ'ৰ আমাৰ কিছুমান টপিক থাকে কিছুমান বিভিন্ন বেমাৰৰ ওপৰত তাৰ আমি কেনেকৈ চলিউশ্যন উলিয়াব পাৰোঁ য়োগাৰ দ্বাৰা তো আমি সেইবোৰ বস্তু দেখুৱাওঁ আৰু তাৰ আগতে আজি আমি ক'বলৈ ওলাইছোঁ আমি ব্লজন এক্সটিকাৰ ধুনীয়া পইণ্ট এটা সেইটো হৈছে আমাৰ ব'টিং পইণ্টৰ আমি ষ্টাৰ্টিংখিনি আজি দেখুৱাবলৈ ওলাইছোঁ ওচৰতে চাগে দেখিছে এয়া কল লাগি আছে আমাৰ ইয়াৰ চব বস্তু নেচাৰেল হয় আমাৰ যিহেতু মেইন টপিকটো ছেফ ছইল এই ছইলৰ একদম নেচাৰেল চব বস্তু আমাৰ নেচাৰেল হয় চাই ল'ব পাৰে ধুনীয়া কল লাগি আছে চাৰিওফালে বিভিন্ন ধৰণৰ ফল মূলৰ গছ গছনি আছে চাহপাতৰ বাগানখনতো আছে দেখিছে তাৰ লগতে আমাৰ নাৰ্চাৰীখন আছে গতিকে আমি গোটেই ধুনীয়া এটা এনভাইৰনমেণ্টত য়োগা কৰোঁ আৰু সেই কৰা সময়খিনি আমাৰ আটাইতকৈ ধুনীয়া হয় বহুত ধুনীয়া এটা পৰিৱেশৰ মাজত আমি য়োগা কৰোঁ আহকচোন এবাৰ আমি আমাৰ চাৰিওফালে চাওঁ আজি আমি আপোনালোকৰ ওচৰলৈ এটা কমন ইছ্যু লৈ আহিছোঁ কমন বাট ছিৰিয়াছ আমাৰ মহিলাসকলৰ কাৰণে আচলতে এটা কমন প্ৰব্লেম হৈছে PCOD বা PCOS প্ৰব্লেম আপোনালোকে জানে আচলতে তাৰ ৰিজন বহুত আছে আমাৰ খোৱা লোৱা অভ্যাস আমাৰ লাইফষ্টাইলটো লগতে আমাৰ ষ্ট্ৰেছ হৰ্মনেল ইনবেলেঞ্চ এই সকলোবোৰ লগ লাগি আমাৰ বিভিন্ন ইছ্যু হ'ব পাৰে আপোনালোকে জানে হয়তো মই তাক ডেছক্ৰাইব কৰা দৰকাৰ নাই বহু মহিলা এই সমস্যাটোত ভুগি আছে আৰু আমি তাৰ কাৰণে যেতিয়া আমি ডক্টৰৰ ওচৰলৈও যাওঁ তেতিয়া তেখেতসকলে কয় যে এইটোৰ এটাই চলিউশ্যন আছে সেইটো হ'ল এক্সাৰচাইজ নহ'লে বা য়োগা আৰু আমি আজি আপোনালোকক দেখুৱাম ইয়াৰ কাৰণে কি সৰু সৰু এনেকুৱা বা কিছুমান বেছিক য়োগা প্ৰচেছ যাৰ দ্বাৰা আপোনালোকে অলপ হ'লেও ৰিলিফ পাব পাৰে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি য়োগা ছেশ্যনটো ষ্টাৰ্ট কৰাৰ আগত অলপমান ৱাৰ্ম আপ কৰি ল'ম ৱাৰ্ম আপ মই আগতেও দেখুৱাইছোঁ আমাৰ আগৰ ভিডিঅ'ত আকৌ এবাৰ দেখুৱাইছোঁ তাৰ কাৰণে ভৰি দুখন মেলি ল'ম আমাৰ কান্ধতকৈ বহল হাত সন্মুখৰ ফালে আৰু আমি তললৈ বহিম হোল্ড কৰিম উঠি আকৌ আনটো ছাইডত বহিম এইখিনি কিছু সময় ৰিপিট কৰিব যদিহে এনেকৈ কৰিবলৈ দিগদাৰ হয় তেন্তে আপোনালোকৰ সুবিধাৰ কাৰণে যদিহে বিগিনাৰ হয় এইটো কৰিব পাৰে এনেকৈ কিছু সময় ৰিপিট কৰিব আপোনাৰ ভৰিৰ ষ্টিফনেছটো ভাঙিব লাহে লাহে উঠিব আমাৰ নিজৰ পজিশ্যনলৈ আহিব এইটো হ'ল এটা ৱাৰ্ম আপ এতিয়া আমি আহিছোঁ আমাৰ আসন পাৰ্টলৈ আসনৰ কাৰণে আমি প্ৰথমটো আসন কৰিম নাটৰাজ আসন মই আগৰ ভিডিঅ'ত দেখাইছোঁ আকৌ দেখুৱাম আহকচোন মেটৰ ওপৰত থিয় হৈ ল'ব দৃষ্টি সন্মুখৰ ফালে ৰাজহাড় চিধা এতিয়া লাহে লাহে মই সৌ ভৰিখন উঠাইছোঁ বিগিনাৰৰ কাৰণে আপুনি যদিহে পাৰে এইখিনিলৈকে যাব বেলেঞ্চ ৰাখিবলৈ হাত আগফালে কৰিব অলপ সময় হোল্ড কৰিব এইটো পজিশ্যনৰ পৰা আমি যদিহে অলপ প্ৰেক্টিচ কৰা হৈছে আমাৰ বা বেলেঞ্চ আমি যদি ৰাখিবলৈ সক্ষম হৈছোঁ তেনেহ'লে লাহে লাহে ভৰি ওপৰলৈ কৰিম হোল্ড কৰিব তাৰপিছত লাহে লাহে আকৌ আমাৰ আগৰ পজিশ্যন নটৰাসনৰ আমি অকল সোঁফালে কৰিলোঁ এতিয়া আমি বাওঁফালে কৰিম আকৌ এবাৰ দেখুৱাই দিছোঁ ফৰ দ্য বিগিনাৰ্ছ অলপ এডভান্স লেভেল হ'লে ভৰি ওপৰলৈ উঠাব পাৰে যদিহে বেলেঞ্চ ৰাখিবলৈ দিগদাৰ হয় তেনেহ'লে আপোনাৰ ওচৰত থকা ৱাল
বা যিকোনো পোস্ট আপুনি ইউজ কৰিব পাৰে। এতিয়া আমি আমাৰ দ্বিতীয় আসনটোলৈকে আহিছোঁ। দ্বিতীয় আসনটো হৈছে উষ্ট্রাসন। মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কিন্তু আকৌ এবাৰ ৰিপিট কৰিছোঁ যিহেতু আমাৰ প্ৰব্লেমটোৰ লগত ৰিলেটেড হয়। আকৌ এবাৰ দেখুৱাইছোঁ, আহকচোন। উষ্ট্রাসনৰ কাৰণে প্ৰথমতে আমি আমাৰ মেটৰ ওপৰত বহি লওঁ। ৰাজহাঁহ চিধাকে বজ্ৰাসনত বহিব। বজ্ৰাসনৰ পৰা আমি এতিয়া থিয় হ'ম, আঁঠু অলপ মেলি ল'ম। যদিহে বিগিনাৰ লেভেল হয় তেনেহ'লে প্ৰথমতে এংকেল উঠাই ল'ব। উঠাই প্ৰথমতে আমি কঁকাল বেঁকা কৰিবলৈ ট্ৰাই কৰিম পিছফালে। এইটো উষ্ট্রাসনৰ বিগিনিং লেভেল হয়। এতিয়া আমি মেইন আসনলৈ যাম। তাৰ কাৰণে ওৱান টু যিমান পাৰোঁ আগফালে ফেলিম। অলপ সময় হ'লকৈ আকৌ নিজৰ পজিশ্যনলৈ আহিম। কিছুদিন প্ৰেক্টিচ কৰাৰ পিছত আপোনাৰ যদি ফ্লেক্সিবিলিটি আহিছে বা বেলেঞ্চ আহিছে তেনেহ'লে ভৰি আমি এইটো পজিশ্যনৰ পৰা নমাই ল'ম। এতিয়া আমি আকৌ আগৰ পজিশ্যন ওৱান টু। অলপ সময় হ'লকৈ শুই আহিম, পুনৰ বজ্ৰাসনত বহিম, ৰিলেক্স। আমি আমাৰ ভিডিঅ'ত এটাকৈ ৱাৰ্ম আপ আৰু দুটাকৈ আসন দেখুৱালোঁ। এই যিটো প্ৰব্লেম আমি পাই আছোঁ, PCOD বা PCOS প্ৰব্লেম, এইটো আমাৰ আচলতে অকল আসন বা এক্সাৰচাইজ এইটো কৰিলেই নহ'ব। আমাৰ লাইফষ্টাইল চেঞ্জ কৰিব লাগিব, ষ্ট্ৰেছ কমকৈ ল'ব, লগতে খোৱা লোৱা হেবিটটো চেঞ্জ কৰিব, অলপমান ডায়েটটো মেইনটেইন কৰি চলক। এইটো নহয় যে আপুনি খোৱাই বাদ দিব, ডায়েট মেইনটেইন মানে এইটো মিনিং নকৰে, কিন্তু অলপমান নিয়ম মানি কৰিব লাগে। খোৱা লোৱা ৰুটিনখন ভালকৈ বনাই লওক, ষ্ট্ৰেছ কমকৈ লওক আৰু আমাৰ হৰম'নখিনি ভালকৈ আমাৰ এটা ৰুটিনত চলিবলৈ দিয়ক। তেতিয়া আমাৰ এই প্ৰব্লেমটোৰ পৰা কিছু হ'লেও আমি ৰিলিফ পাম আৰু আমি দেখুৱা ভিডিঅ'বোৰ আপোনালোকে ঘৰত প্ৰেক্টিচ কৰক। আমি আশা কৰিছোঁ আমাৰ ভিডিঅ'ৰ পৰা আপোনালোকে লাভৱান হৈছে। আৰু এই ভিডিঅ'বোৰ যদিহে চাই ভাল পাইছে তেনেহ'লে আমাৰ ভিডিঅ'বোৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটি যদিহে ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো অন কৰি থ'ব। তেনেহ'লে আজিলৈ সামৰিছোঁ। আমি পুনৰ লগ পাম, আমি নেক্সট ভিডিঅ'ত ইয়াৰ ছেকেণ্ড পাৰ্টটো আপলোড কৰিম। ধন্যবাদ। দিনটো খুব ধুনীয়া হওক, ৰঙীন হওক তাৰে আশা কৰিছোঁ। থেংক ইউ।